আপুনি লাভ কৰিবনে সরকারি ধন শীঘ্রে একাউন্টত সোমাব 10,000 টকা ধন লাভৰ বাবে আজি কৰক আবেদন হয় দেশৰ কেন্দ্ৰীয় চৰকাৰে ইশ্ৰম কাৰ্ডৰ হিতাধিকাৰীৰ বাবে আগবঢ়াইছে বিঘট পৰিমাণৰ ধন ৰাখি আজি কৰক আবেদন যদিহে ইশ্ৰম পৰ্টেলত আপোনাৰ পঞ্জীয়ন আছে তেন্তে অতি শীঘ্ৰে একাউণ্টত সোমাব চৰকাৰি ধন দেশৰ ইশ্ৰম কাৰ্ডৰ হিতাধিকাৰীলৈ এই বিশেষ সকাহ কেন্দ্ৰ চৰকাৰৰ ইশ্ৰমৰ হিতাধিকাৰীয়ে প্ৰতি মাহে লাভ কৰিব 500 টকাকৈ 30 নৱেম্বৰ পঞ্জীয়নৰ অন্তিম সময়সীমা উল্লেখযোগ্য যে দেশৰ লাখ লাখ শ্ৰমিক ৰিক্সা চালক নাপিত ধোবা ভুচি আৰু ফল মূল বিক্ৰেতাৰ বাবেই এই বিশেষ সুবিধা কেন্দ্ৰ চৰকাৰৰ মাত্ৰ 16 বছৰ বয়সৰ পৰা 59 বছৰ পৰ্যন্ত শ্ৰমিকে কৰিব পাৰিব এই বিশেষ আবেদন নিউজ ডেস্ক ৰিপৰ্ট টাইমিং